পিছনে সিল আছে, গোটে কোনো দরজা বা বনেট সিল কাটা নাই, সকলবিলাক অরিজিনেল আছে, চেঞ্জ হোৱা নাই, কোম্পানীৰে হয়। এয়া দেখিছে ইঞ্জিনটো ইমান ধুনীয়া হৈ আছে, কোনো মোবিলৰ লিক নাই, একদম চাফ চুতৰা ইঞ্জিন। আৰু এল্টোৰ বিশেষকৈ এফ্ৰন ফটাৰ বেমাৰটো বহুত হয়, এই এফ্ৰনবিলাক খুব ফাটে আৰু মানুহে এফ্ৰন ফটা গাড়ী ল'ব নিবিচাৰে। চ' এইখন গাড়ীৰ একদম এফ্ৰনবিলাক চিল হৈ আছে, ক'তো একো ভেজাল নাই, কমপ্লিট চিল হৈ আছে। সকলোকে স্বাগতম আকৌ এটা মোৰ নতুন ভিডিঅ'লৈ। আজি আকৌ এখন এল্টো লৈ আহিছোঁ আপোনালোকৰ কাৰণে, চেল কৰিবৰ কাৰণে। এইখন 2014 মডেলৰ এল্টো, একদম ফাষ্ট অনাৰ গাড়ী, 65,000 অনলি চলিছে। গতিকে গাড়ীখন কিমান দাম ৰাখিছোঁ, কি গাড়ীখনৰ ফিচাৰ্ছৰ পৰা আদি কৰি গোটেই গাড়ীখন ভিডিঅ'টো মই ভালকৈ দেখাম। চ' ভিডিঅ'টো শেষলৈকে চাই থাকক। গতিকে এইখনে হৈছে গাড়ীখন এল্টো 800 LXI মডেল। ইয়াত পাৱাৰ উইণ্ড', মিউজিক ছিষ্টেম, AC, হিটাৰ, পাৱাৰ ষ্টাৰিং সকলোবিলাক ফিচাৰ্ছেই আছে আৰু গোটেইকেইটা ফিচাৰ্ছে ৱৰ্কিং হৈ আছে। গাড়ীখন মই প্ৰথমে ক'লোঁ 2014 মডেলৰ গাড়ী হয় আৰু ফাষ্ট অনাৰ গাড়ী, একদম বহুত ধুনীয়া কণ্ডিশ্যনত আছে। গাড়ীখন ল'ব লাগে আৰু আপুনি চলাব লাগে, একো খৰচ কৰাৰ কাম নাই। ছাছপেনশ্যনৰ পৰা আদি কৰি টায়াৰো লাগে, গোটেইখনেই ধুনীয়া হৈ আছে। গাড়ীখনৰ মানে এটা গেটআপত আছে, ধুনীয়া গেটআপত আছে, কালাৰ কৰোৱা আছে, 20% কালাৰ কৰোৱা আছে, বাম্পাৰ দুটা, চুক দুটা আৰু ৰানিং বোৰ্ডটো অলপ কালাৰ কৰোৱা আছে। তাৰমানে 80% অৰিজিনেল পেইণ্টতে আছে গাড়ীখন, গতিকে অৰিজিনেল পেইণ্ট বুলিয়ে ক'ব পাৰি। চ' বাম্পাৰটো অকণমান স্কেচ স্কেচ থাকেই, থাকিলে কালাৰ কৰি দিয়া যায়, মই নিজে কালাৰ কৰাই দিছোঁ, যিহেতু দাগি টুকা থাকিলে আপোনালোকক দিবলৈ ভাল নালাগে। চ' এইটো হৈছে ইণ্টেৰিয়ৰটো, বহুত ধুনীয়া হৈ আছে, ছনীৰ মিউজিক ছিষ্টেম লাগি আছে, স্পীকাৰকেইটাও ছনীৰে হয়। এইটো হৈছে কোম্পানী ফিটেড মিউজিক ছিষ্টেম, একদম দামী মিউজিক ছিষ্টেম লাগি আছে। ইয়াত দেখিছেনে ৱৰ্কিং হৈ আছে আৰু পেন ড্ৰাইভটো ভৰালে গান বজিবই। এতিয়া আহিলোঁ গাড়ীখনৰ প্ৰাইচটো বিষয়ে। গাড়ীখনৰ দামটো ৰাখিছোঁ অনলি 170, তাতে মই ইনক্লুডিং ট্ৰেন্সফাৰৰ পৰা আদি কৰি ইঞ্চুৰেঞ্চ চেঞ্চুৰেঞ্চ যি আছে সকলোবিলাক তাতে কৰাই দিম মই। চ' লাগতিয়াল হ'লে মোৰ এই স্ক্ৰীণত নাম্বাৰটো আহি আছে, ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰিব। ইণ্টেৰিয়ৰটোৰ বুলিবলৈ ক'লে ছিট কভাৰৰ পৰা আদি কৰি মেট বিলাকো ধুনীয়া হৈ আছে। নতুন মানুহ এজনে নতুন গাড়ী এখন ল'লেও 20-30,000 টকা এছেচৰিজে লগাই পেলায়, কিন্তু ছেকেণ্ড হেণ্ড গাড়ী এখনত এইখিনি বস্তু আপোনালোকৰ লাভ হয়, কিনাজনৰ বহুতখিনি লাভ হয়, কাৰণ আগৰ ওনাৰজনে সকলোবিলাক গাড়ীখনত লগাই ৰাখে। আৰু দৰ্জা বনেট এইবোৰ সকলোবিলাক হৈছে কোম্পানীৰ। ইয়াত দেখিছেনে চিল আছে, গোটেই কোনো দৰ্জা বা বনেট চিল কাটা নাই, সকলোবিলাক অৰিজিনেল আছে, চেঞ্জ হোৱা নাই, কোম্পানীৰে হয়। ইয়াত দেখিছে গোটেইবোৰ কোম্পানীৰে হয়। এয়া হৈছে ইঞ্জিন, ইঞ্জিনটো ইমান ধুনীয়া হৈ আছে, কোনো মোবিলৰ লিক নাই, একদম চাফ চুতৰা ইঞ্জিন। আৰু এল্টোৰ বিশেষকৈ এফ্ৰন ফটাৰ বেমাৰটো বহুত হয়, এই এফ্ৰনবিলাক খুব ফাটে আৰু মানুহে এফ্ৰন ফটা গাড়ী ল'ব নিবিচাৰে। চ' এইখন গাড়ীৰ একদম এফ্ৰনবিলাক চিল হৈ আছে, ক'তো একো ভেজাল নাই, কমপ্লিট চিল হৈ আছে এল্টো ইয়াৰ, আৰু বনেটখনো চিল হৈ আছে। সচৰাচৰ গাড়ী এখন যেতিয়া এক্সিডেণ্ট হয়, আগৰ পৰা ইম্পেক্ট পৰিলে বনেটটো চেঞ্জ হয় বা বনেটটো ৰিপেয়াৰিং হয়, কিন্তু বনেটটোৱে যদি চেঞ্জ নাথাকে, চিল থাকে, তাৰমানে গাড়ীখন এক্সিডেণ্টেল হৈছে বুলি আপুনি ভাবিবই নোৱাৰে। চ' আৰু এই গাড়ীখনত দেখিছেনে হাফ ছেল্ফ মাউণ্টে ষ্টাৰ্ট হৈ গৈছে, একদম কোনো ভাইব্ৰেশ্যন নাই, স্মুথ হয়। চ' ইঞ্জিনৰ পৰা আদি কৰি মেকানিকেল কাম একোৱে নাই, মই কালাৰ 20% কালাৰ কৰোৱা আছে বুলি মই আপোনালোকক কৈছোঁ। গতিকে পুৰণা গাড়ী এখনত এইখন থাকিবই, ভাবিব লগা একো নাথাকে, টায়াৰৰ কণ্ডিশ্যনো ভাল। 30-40% মান টায়াৰ আছে চাগে, আপুনি নিয়ে চেঞ্জ কৰিব নালাগে, এবছৰমান চলাব পাৰিব। এইটো হৈছে ডিগিটো, এল্টোৰ ডিগিটো ডাঙৰে থাকে, আমাৰ নৰ্মেল সৰু ফেমিলি এটাৰ কাৰণে একদম ইনাফ আৰু, ডিগিটো বহুত ধুনীয়া হয়। আৰু এয়া মই যে কৈছিলোঁ চিল আছে বুলি, চাওক ডিগিটো চিল আছে, তাৰমানে আগচাইডৰ পৰা পিছ চাইডলৈকে গাড়ীখন জেনুইন হৈ আছে, চিল হৈ আছে, ক'তো লগা নাই, ক'তো ইম্পেক্ট পৰা নাই, এক্সিডেণ্টেল নহয়, কৈছে এয়াই হৈছে প্ৰমাণ। গতিকে গাড়ীখনৰ বিষয়ে সকলোবিলাক মই আপোনালোকক দেখালোঁৱে আৰু কিমান দাম ৰাখিছোঁ সেইটোও জনালোঁ। কাৰো কোনোবা যদি ইচ্ছুক হয় গাড়ীখন ল'বৰ মন যায়, তেতিয়াহ'লে স্ক্ৰীণত মোৰ নাম্বাৰটো আহি আছে, ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰিব। থেংক ইউ।